হস্তি বিচৰণ ভূমিত এনআরএল দপদপনি বন্য হস্তিৰ স্বাভাৱিক বিচৰণ ভূমিক হাতীৰ বৈধ ভূমি সাজিছে এনআরএলে হাতী হত্যাৰ চাৰিদিনৰ পিছতো কিয় আইনৰ আওতাত নপৰিল ঘাতক এনআরএলৰ কোনো এজন লোক কাৰ আশীৰ্বাদত বাৰে বাৰে আইন উলংঘা কৰি সাৰি যায় এনআরএল ঘাতক এনআরএলৰ জেপত সোমাল নেকি আৰক্ষী কিম্বা বন বিভাগ এনআরএলৰ বিৰুদ্ধে আৰক্ষীয়ে কিহৰ ভয়ত লোৱা নাই ব্যৱস্থা যোৱা 18 জুলাইৰ ঘটনাই উদঙাই দিছিল প্ৰকৃতি আৰু বন্যপ্ৰেমীৰ প্ৰতি নুমলীগড় ৰিফাইনাৰী লিমিটেডৰ দায়বদ্ধহীন বৰ্বৰ মানসিকতা নুমলীগড় এনআরএলৰ নগৰাঞ্চলত বিদ্যুৎপৃষ্ট হৈ কৰুণ মৃত্যু হোৱা হাতীটোক এনআরএল নগৰাঞ্চলৰ একাংশ বিষয়াই বন বিভাগ আৰু এনআরএলৰ ঊৰ্ধতম কৰ্তৃপক্ষৰ পৰা গোপনে ৰাখি পুতি পেলাইছিল এই ঘটনাৰ চাৰিদিন পাৰ হৈ গ'ল কিন্তু এই পৰ্যন্ত জালত নপৰিল কোনো এজন লোক জালত পৰা দূৰৰ কথা আৰক্ষীৰ ভাষ্যমতে এই পৰ্যন্ত আৰক্ষীয়ে হেনো গোচৰেই পোৱা নাই বন বিভাগৰ পৰা ইফালে গোটেই ঘটনা সন্দৰ্ভত বন বিভাগে আদালতত এক গোচৰ ৰুজু কৰি নিজাববীয়াকৈ অনুসন্ধান চলাই জনৰোষৰ পৰা হাত সৰাৰ চেষ্টাত লিপ্ত আৰক্ষী বন বিভাগৰ এই ৰহস্যজনক কৰ্মকাণ্ডই স্বাভাৱিকতে হতচকিত কৰিছে ৰাইজক হস্তিদণ্ডিত শোধনাগাৰ বহুৱাই নুমলীগড়ৰ শোধনাগাৰে নগৰাঞ্চল বহুৱাই পূৰ্বৰে পৰা হাতীৰ বিচৰণ ভূমি সংকুচিত কৰি আহিছে ইয়াৰ পিছতো বন্যপ্ৰাণীক লৈ মানৱতা প্ৰদৰ্শনত কাৰ্পণ্য দেখুৱাই আহিছে প্ৰতিষ্ঠানটোৱে শোধনাগাৰটোৰ এনে মনোভাৱৰ বাবে আন লোকেও এতিয়া জীৱ জন্তুৰ প্ৰাণৰ প্ৰতি উদাসীন হবলৈ হাস পাইছে নুমলীগড় শোধনাগাৰ নগৰাঞ্চলত হাতীৰ ৰহস্যজনক মৃত্যুৰ পিছতে শোধনাগাৰ কৰ্তৃপক্ষই গোপনে পুতি থোৱাৰ চাঞ্চল্য মাৰ নাযাওঁতেই মৰঙীৰ বকিয়াল খণ্ড বন কাৰ্যালয়ৰ অধীনৰ লেটেকুজান চাহ বাগিচাৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথত টেংকাৰ চালকে দেখুৱালে দৌৰাত্ম চাহ বাগিচাৰ মাজত অৱস্থান কৰি থকা বনৰীয়া হাতীৰ ট্ৰাক এটা পথটো পাৰ হবলৈ লওঁতে টেংকাৰ চালকে ইচ্ছাকৃতভাৱে হাতীক খুন্দিওৱাৰ চেষ্টা কৰা এই দৃশ্য ভাইৰেল হৈ পৰিছে এই ঘটনাত ৰাইজৰ বিপুল প্ৰতিক্ৰিয়াৰ পিছত বন বিভাগৰ গোচৰত নুমলীগড় আৰক্ষীয়ে কমাৰগাঁৱৰ পৰা জব্দ কৰে টেংকাৰসহ নৱজ্যোতি বৰুৱা নামৰ চালকজনক ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 যিখন আইন এইখন আইন সম্পূৰ্ণৰূপে অমান্য কৰি বিভাগীয় কৰ্তৃপক্ষক অৱগত নকৰাকৈ মৰণোত্তৰ পৰীক্ষা সম্পন্ন নকৰাকৈ কিদৰে এটা বনৰীয়া হাতী দেও পাহাৰৰ বুকুত গোপনে পুতি থোৱা হ'ল এই কথা আচলতে এটা ডাঙৰ এটা বৃহৎ ঘটনা আৰু এই ডাঙৰ গোটেই ঘটনাটোক আৰু গোটেই প্ৰক্ৰিয়াটোক এই লগত জড়িত যি দুগৰাকী মূল বিষয়া নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষৰ নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ চিফ মেনেজাৰ উজ্জ্বল নয়ন সন্দিকৈ আৰু ছিনিয়ৰ মেনেজাৰ বেদাংগ কাশ্যপ এই বিষয়া দুগৰাকীৰ নেতৃত্বতেই গোটেই ঘটনাটো সংঘটিত হৈছিল অৰ্থাৎ আৰু তেওঁলোকে ক'ব বিচাৰিছে যে নহয় হাতীটো আমি তেওঁলোকে কৈছে হাতীটো বোলে তেওঁলোকে অন্য হাতীজাক আহিলে চিঞৰ বাখৰ কৰিবৰ কাৰণে হাতীটো পুতি থৈ এনেই হাতীটো গাঁতত পেলাই থোৱা হৈছিল কিন্তু আপোনালোকে চাওক এয়া নিমখ দি কিদৰে তেওঁলোকে পুতি থোৱা হৈছিল কিদৰে কেমিকেল ব্যৱহাৰ কেমিকেল দি ইয়াত পুতি থোৱা হৈছিল গোটেই ঘটনাটোক যে নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষই গাপ দিবলৈ চেষ্টা কৰিছিল দুখ কৰা সাধাৰণ অপৰাধীবোৰক আৰক্ষীয়ে ধৰিবলৈ সক্ষমতা দেখুৱাই ঠিকেই কিন্তু বৰ্বৰ অপৰাধ কৰা বৰ্বৰ বিষয়াবোৰক ধৰিবলৈ আৰক্ষীৰ ভয় নে বন বিবাহৰ অৱহেলা লোকচক্ষুৰ সন্মুখতে হাতী মাৰি গাপ দিব খোজা ঘটনা সঁচাকৈয়ে চিৰকাললৈ গাপ খাব নেকি নে বন বিভাগ আৰক্ষীৰ তৎপৰ হৈ সঁচাই ঘাতক প্ৰতিষ্ঠানৰ দোষী বিষয়া কৰ্মীক জালত পেলোৱাৰ সৎ সাহস দেখুৱাব গোলাঘাটৰ পৰা ইউনিচালি আৰু নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট